আমি বৰ বেকাই ল'ৰা। ঐ ছোৱালী, আমাৰ পিনে ঘূৰি নাচাবা। ধূসৰ চহৰৰ অলিয়ে গলিয়ে ঘূৰি ফুৰা আমি বৰ একোজন বেকাই ল'ৰা। চাৰিআলিৰ চকত বহি পানী পুৰিৰ আড্ডা আমাৰ বাবে নিতৌ একোটা নিচা। ঐ ছোৱালী, আমাৰ পিনে ঘূৰি নাচাবা। ৰয়েল এনফিল্ডত বহুৱাই তোমাক লালকিল্লা তাজমহল দেখুৱাব নোৱাৰা, নাইবা DSLRৰ সন্মুখত থিয় কৰাই তোমাৰ স্নেপশ্বট ল'ব নোৱাৰা আমি বৰ বেকাই ল'ৰা। BA পাছ কৰি ঘৰতে বহি সকলোৰে বাবে আমি একোটা বজা। যান্ত্ৰিক চহৰখনত ইটো মূৰৰ পৰা সিটো মূৰলৈ কিমান বাৰ যে ঘূৰিলো, কত যে কিমান অফিচ কাছাৰীত খাটনি ধৰিলো, সকলোতে মাথো, সকলোতে দেখো আমাৰ ব্যৰ্থতা। সন্ধ্যা যেতিয়া কদৰ্যময় চহৰখনৰ পৰা কান্ধত কঢ়িয়াই লৈ ফুৰা বেগটোৰ সৈতে ঘৰ মোৱা হওঁ, আই তেতিয়া ৰৈ থাকে মই অহা বাটলৈ। ধিমিক ধামাককৈ জ্বলি থকা চাকিগছিৰ অনুজ্জ্বল পোহৰতো আইৰ চকুত ধৰা পৰে মোৰ ভঙা হৃদয়ৰ স্বপ্নহীনতাৰ স্পষ্ট ছবি। কিন্তু তেতিয়াও আইৰ ৰথত বিৰিঙি থাকে এটি পিকৰঙা সেমেকা অনুজ্জ্বল হাঁহি। আইয়ে বাঢ়ি দিয়া ভাত গৰা খাই শুই পৰো অন্ধ কোঠালিত। নিশা যিমান এই গভীৰ হৈ আহে, মোৰ মন আৰু মস্তিষ্কৰ অন্তদন্তত বাৰে বাৰে চিঞৰি উঠো এক অনিশ্চয়তা ভৱিষ্যতৰ স্বপ্নত। নিৰবিচ্ছিন্ন যাত্ৰাৰ পথভ্ৰষ্ট প্ৰহৰী আমি, চাৰিওফালে কেৱল শূন্যতা, আমি বৰ বেকাই ল'ৰা।